Good morning friends. মোৰ নাম পূজা। মোৰ এই চেনেলটোত আপোনালোকক ওয়েলকাম জনাইছো। মোৰ দ্য পূজাস অথেন্টিক কিচেন চেনেলটোৰ বিষয়ে আপোনালোকেতো জানেই, য'ত মই মোৰ কুকিং ৰেচিপিজবোৰ শ্বেয়াৰ কৰিছিলো। এতিয়াৰ পৰা মই ভাবিছো ব্লগ ষ্টাৰ্ট কৰিম, য'ত মই মোৰ ডেইলি ব্লগছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। অলপ দিন মই গেপ দিছিলো বিকজ মোৰ ষ্টাডিৰ প্ৰব্লেমৰ কাৰণে, বাট মই আকৌ বেক হলো। আই এম বেক। আৰু আজি বহুত স্পেচিয়েল ডে হয় বিকজ আজি মোৰ নতুন ঘৰৰ গৃহ প্ৰৱেশ পূজা হয়, যাৰ বাবে মই আজি বহুত এক্সাইটেড। মই ভাবিছোঁ আপোনালোকৰ লগত মই আজি মোৰ এই দিনটো শ্বেয়াৰ কৰিম। চ' বলক লেটছ ষ্টাৰ্ট। এতিয়া মই বজাৰ যাম, কিছু বস্তু আছে এতিয়াও বজাৰ কৰিবলৈ। চ' হেল্ল' ফ্ৰেণ্ডছ, তাই মোৰ ভণ্টি। মই আপোনালোকৰ লগত মই তাইক ইন্ট্ৰডিউচ কৰাই দিম বাৰু। এতিয়া মই বজাৰ যাম, ৰেডি হৈছোঁ। বহুত ঠাণ্ডা, ইয়াত বহুত কলি পৰিছে। আপোনালোকে দেখি পাইছে চাগে, পুৰা হোৱাইট হৈ আছে বেকগ্ৰাউণ্ড। চ' বলক। শ্বপিঙৰ বস্তুবিলাক দেখাই আছো। তাৰ আগত তাইৰ লগত মই ইন্ট্ৰডিউচ কৰাই দিওঁ। তাই হ'ল সুভানা, মোৰ ভণ্টি, মোৰ মাহীৰ ছোৱালী। হাই হাই কোৱা। চ' আৰু বাকী মেম্বাৰ্ছবিলাকৰ লগতো আপোনালোকক ইন্ট্ৰডিউচ কৰাব লাগিব। তাৰ আগতে মই আপোনাক মোৰ কি শ্বপিং কৰিছোঁ এইবিলাক দেখাই। বজাৰ কৰিলোঁ, ফুল কিনিলোঁ ফ্ৰেছ। তাৰপিছত গাখীৰ, তাৰপিছত ইয়াতে আছে আপোনাৰ সুইটছবোৰ। এতিয়া মই এইটো খুলিব নোৱাৰোঁ। বাকী এইবিলাক চব এৰেঞ্জমেণ্ট মোৰ মাহী আৰু মোৰ মায়ে কৰিছে। এইটো পূজাৰ আয়োজন কৰা হৈছে। লক্ষীনাৰায়ণ, তুলসী গছ,
মাহীয়ে মোক দুবৰি বন গুচাব কাম দিছে সো মই এতিয়া দুবৰি বন গুচাম এতিয়া 108টা তুলসী পাত আমি বন্তি কৰি ৰাখিম guys problem হৈ গৈছে দুবৰি বন বহুত কম পৰি গৈছে ঠাকুৰজিয়ে কৈ আছে যে 324 টা দুবৰি বন লাগিব বাট ষ্টিল ইয়াত বহুত কম চাও কি কৰা যায় তাই পুরা রেডি ময়ো রেডি এতিয়া পূজা স্টার্ট হৈছে চলি আছে পূজাৰ আয়োজনো চলি আছে এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই বৰকচোন মোৰ ভন্টি কি কৰি আছে চাওঁগে চাই ओ आय ओए क्या कर रहे हो तुम मैं खाना खा रही हूँ पर आज तो पूजा है I don't care what I don't care क्योंकि मुझे बहुत भूख लगा ओ ताइर बहुत भूख লাগিছে সেই কাৰণে মানে she don't care right কি খাই আছে বাৰু কি भात কেমেৰা পেলে চোৱা ভাতটো ও আচ্ছা তুমি নিৰামিষ খাই আছা ন ওকে ওকে আজি পূজা হয় ন এই কাৰণে নিৰামিষ খাই আছা হ'ব দিয়া বাই বাই ওকে গাইজ তাইতো খাই আছে বাৰু মই একো খোৱা নাই বিকজ আজি পূজা তো অলপ মানে উপাস ৰাখিছো বাকি চাওঁগে বলক কি কাম হৈ আছে এতিয়া মানে ইয়াতে ভোগ ৰান্ধিবৰ কাৰণে এতিয়া পূজা এটা হ'ব বলক চাওঁগে কেনেকৈ হয় ইয়াতে ভোগ ৰান্ধি
পৰি যায় যে এতিয়া ৰান্ধিব So, আপোনালোকে দেখি পাই আছে চাগে পুৰা ষ্টেজ ইজ ৰেডি পূজাৰ এতিয়া ভোগ ইফালে ৰান্ধি আছে আৰু আমাৰ ফাৰ্ষ্ট গেষ্টক আপোনাক দেখাই দিওঁ ৰ'ব আমাৰ আইতা আমাৰ ফাৰ্ষ্ট গেষ্ট আইতা ভাল লাগি আছে নে আহি পেলাই ভাল লাগিছে ধুনীয়া লাগিছে ভাল লাগিছে ন গৰম দিনতে থাকিবলৈ বঢ়িয়া হ'ব আইতা ইয়াত আহি বহুত ভাল পাইছে আৰু আহিব আৰু আপোনালোক দেখি পাবই আপুনি এতিয়া পূজাৰ আয়োজন হৈ আছে মোৰ মাহী পুৰা কচকে ৰান্ধি আছে মানে কাটি আছে চব্জি আৰু পণ্ডিতজী ৰান্ধি আছে ষ্টিল এটা প্ৰাইম কাম বাকী আছে যেটো হ'ল ইয়াত ফুল লগাব লাগিব আপুনি দেখি পাই আছে ন দৰৱেতে ফুল লগাব লাগিব সজাব লাগিব মই ফুল আনিছোঁ কিন্তু মানে এতিয়ালৈকে সজোৱা নাই চ' এতিয়া আমি সজাম বলক guys এতিয়া পূজা স্টার্ট হব রিচুয়ালস স্টার্ট হব Yes, guys. সো আপোনালোকে প্লিজ উপভোগ কৰক আমাৰ এই ৰিচুয়ালসবোৰ
পাৰিছে ফুড যজ্ঞৰ ফুড তাইৰো চাই লওক সো এতিয়া আমি আলহী আহিছে সো এতিয়া প্ৰসাদ বিলাব লাগিব So, আজি আমাৰ program finished হল ভালে ভালে পূজাটো হৈ গল and I hope আপোনালোকো enjoy কৰিছে so আমি এটা বহুত টায়াৰ্ড তাইতো খুবই মই তো টুপনি বহুত টোপনি লাগিছে আৰু এতিয়া মই নিজে বহুত টায়াৰ্ড ফিল কৰি আছো তাইতো সৰু ছোৱালী so মই আজি ব্লগটো ইয়াতে সামৰিম yes the vlog is ended yes আকৌ আহিম এটা নতুন ব্লগ লৈ বা এটা নতুন ৰেচিপি লৈ পেলাই তেতিয়ালৈকে বাই বাই stay tuned in Pooja Authentic Kitchens okay and please subscribe my channel like share okay bye যদি ভাল লাগে আপোনালোকে প্লিজ সাপোর্ট কৰক বাই বাই